নমস্কাৰ আজি আপোনালোকৰ হৈতে সাহিত্য কি শীৰ্ষক বিষয়ৰ ওপৰত আমি আলোচনা কৰিবলৈ ওলাইছোঁ সাহিত্যৰ স্বৰূপ আমি সকলোৱে জানো যে সাহিত্য হৈছে মানৱীয় চেতনাৰ সাৰ্থক আৰু কলাত্মক প্ৰকাশ মানুহৰ মনৰ মাজত ক্ৰিয়া কৰি থকা বিভিন্ন ভাৱ অনুভূতি কল্পনা আদিয়ে যেতিয়া কলাত্মক আৰু মাৰ্মিক ৰূপত আত্মপ্ৰকাশ কৰে তেতিয়া সাহিত্যৰ সৃষ্টি হয় প্ৰাচীন আচাৰ্যসকলৰ মতে শব্দ আৰু অৰ্থৰ সুষম আৰু মাৰ্মিক সংযোগৰ ফলত সাহিত্যৰ জন্ম হয় সাহিত্যস্য ভাৱ সাহিত্যম শব্দ আৰু অৰ্থৰ সুষম সংমিশ্ৰণে যেতিয়া এক কলাত্মক ৰূপ লাভ কৰে যেতিয়া এক প্ৰভাৱশালী ৰূপ লাভ কৰে তেতিয়াই সাহিত্যৰ জন্ম হয় আকৌ পাশ্চাত্য চিন্তাবিদসকলৰ মতে হৈছে সাহিত্য জীৱনৰ যথাৰ্থ প্ৰতিবিম্ব লাইফ ক্ৰিটিচিজিম ইজ দ্য লিটাৰেচাৰ জীৱনৰ সমালোচনাই হৈছে সাহিত্য আনহাতে ইংৰাজীৰ প্ৰতিশব্দ লিটাৰেচাৰ হৈছে সাহিত্যৰ মূল শব্দ যাৰ উদ্ভৱ হৈছে লেটিন ভাষাৰ লিটাৰেটুৰাৰ পৰা ইংৰাজী প্ৰতিশব্দই আজি সাহিত্য সম্পৰ্কে যি ধাৰণা আমাৰ মনত জন্ম দিছে বহুত প্ৰাচীন কালত ভাৰতীয় সাহিত্যও আমাৰ মনত একে ধাৰণাৰে জন্ম দিছিল ভাৰতীয় সাহিত্যৰ সমস্ত বিশেষত্ব আৰু পাশ্চাত্য সাহিত্যৰ সমস্ত বিশেষত্ব মূলত একেই কাৰণ সাহিত্য হৈছে সাৰ্বজনীন আমি যদি প্ৰাচীনতাৰ পিনে লক্ষ্য কৰোঁ তেতিয়াহ'লে দেখিবলৈ পাম যে ইজিপ্তীয় গ্ৰীক সুমেৰীয় আৰু সংস্কৃত সাহিত্য হৈছে পৃথিৱীৰ প্ৰাচীন সাহিত্যৰ উজ্জ্বল নিদৰ্শন ইজিপ্তীয় সাহিত্যত যি ধৰণৰ সমৃদ্ধি আমি দেখিবলৈ পাইছোঁ গ্ৰীক সাহিত্যতো অন্য প্ৰকাৰৰ সমৃদ্ধি আমি দেখোঁ সেইদৰে সুমেৰীয় আৰু সংস্কৃত সাহিত্যও পৃথিৱীৰ অন্যতম প্ৰাচীন সাহিত্য এই দুয়োবিধ সাহিত্যও মানৱতাৰ জয়গান গাইছে মানুহৰ সুখ দুখ ভাল লগা বেয়া লগা আৰু বিভিন্ন প্ৰকাৰৰ অনুভূতিক সমগ্ৰ সাহিত্যই অতি সাৰ্থক ৰূপত সকলোৰে সন্মুখত দাঙি ধৰিছে আৰু যুগে যুগে সেই সাহিত্যক মানুহে অধ্যয়ন কৰিছে আৰু জীৱনৰ বাবে প্ৰয়োজনীয় যি উপদেশ জীৱনৰ বাবে প্ৰয়োজনীয় যি ইতিবাচক চিন্তা সাহিত্যই সকলোৰে মনত সঞ্চাৰিত কৰিবলৈ সক্ষম হৈছে সাহিত্যৰ তিনিটা ৰূপ মূলত প্ৰথম হৈছে মৌখিক সাহিত্য আমি জানো যে মৌখিক সাহিত্যৰ প্ৰথম উদ্ভৱ সাহিত্যৰ এক অন্যতম বিশেষত্ব মৌখিক সাহিত্যৰ জৰিয়তেহে সাহিত্যিক সুষমাই প্ৰথম ব্যাপ্তি লাভ কৰিছিল মানুহে প্ৰথমতে মুখে মুখে অলিখিতভাৱে সাহিত্য সৃষ্টি কৰিছিল আৰু পিঢ়িৰ পিছত পিঢ়ি ধৰি সেই সাহিত্য প্ৰচলিত হৈ আছিল পৰৱৰ্তী সময়ত যেতিয়া লিপিৰ আৱিষ্কাৰ হয় তেতিয়া লিখিত সাহিত্যৰ জন্ম হয় আৰু লিখিত সাহিত্যৰ মাধ্যমেৰে সাহিত্যই সমগ্ৰ বিশ্বতে ব্যাপক ব্যাপ্তি লাভ কৰে লিখিত সাহিত্যৰ উদ্ভাৱনৰ লগে লগে সাহিত্যৰ স্থায়িত্ব প্ৰায় নিশ্চিত হৈ আহে মৌখিক সাহিত্যৰ স্থায়িত্ব থাকিব নে নাথাকে সেইটো হৈছে সন্দেহৰ বিষয় কাৰণ যিবিলাক মানুহে এটা বিশেষ সাহিত্য জীয়াই ৰাখিছে সেই মানুহবিলাক আমাৰ সমাজৰ পৰা নোহোৱা হৈ গ'লে সেই সাহিত্য জীয়াই থাকিবনে নাথাকে সেইটো এটা সন্দেহৰ বিষয় কিন্তু লিখিত সাহিত্যৰ উদ্ভাৱনৰ লগে লগে লিপিৰ মাধ্যমেৰে কোনো এটা সাহিত্য যেতিয়া লিখিত ৰূপ লাভ কৰে তাৰপিছত সেই সাহিত্যই যুগে যুগে ধৰি মানুহক নতুন বাৰ্তা প্ৰদান কৰি আহিছে মানুহক উদ্বেলিত কৰি আহিছে ৰামায়ণ আৰু মহাভাৰত বহুত প্ৰাচীন কালতেই লিখিত হৈছিল ঠিক সেইদৰে হোমাৰৰ ইলিয়াড ওডিচি বহুত প্ৰাচীন কালতেই লিখিত হৈছিল কিন্তু পৰৱৰ্তী সময়তো সি যিহেতু লিখিত ৰূপত আছিল সেয়েহে যুগে যুগে মানুহৰ মনত নতুন আশাৰ নতুন ভাৱনাৰ সঞ্চাৰ কৰিবলৈ সক্ষম হৈছে আৰু সাহিত্যৰ তৃতীয় ৰূপটো হৈছে ই সাহিত্য ই সাহিত্য সাম্প্ৰতিক কালৰ সাহিত্য ইণ্টাৰনেটৰ ব্যাপক প্ৰচলনৰ যোগেদি ই সাহিত্যই প্ৰসাৰ লাভ কৰিছে বিশেষকৈ সমাজৰ যুৱচামৰ মাজত ই সাহিত্য অতি জনপ্ৰিয়তা লাভ কৰিছে ই সাহিত্যৰ মাধ্যমেৰে আমি ক্ষন্তেক সময়ৰ ভিতৰতেই নিজৰ সাহিত্য সৃষ্টিক সমগ্ৰ বিশ্বৰ সন্মুখত দাঙি ধৰিব পাৰোঁ সাহিত্যৰ উপাদান আমি সকলোৱে জানো যে সাহিত্য হৈছে বিভিন্ন উপাদানৰ সমষ্টি শব্দ অৰ্থ ভাৱ উদ্দেশ্য কল্পনা অনুভূতি ভাষা শৈলী আদি উপাদানৰ সমন্বয়ত সাহিত্যৰ সৃষ্টি হৈছে আমি যদি সাহিত্যৰ আত্মাৰ ৰূপত ভাৱ অনুভূতি অৰ্থ আৰু কল্পনাক ল'ব পাৰোঁ তেনেহ'লে শৈলী ছন্দ
ভাষা আৰু অলংকাৰক সাহিত্যৰ বাহ্যিক শৰীৰ হিচাপে গণ্য কৰিব পাৰোঁ আৰু সেয়েহে ভাৱপক্ষ আৰু কলাপক্ষৰ সুখম সংমিশ্ৰণতহে এক কালজয়ী যুগজয়ী সুন্দৰ সাৰ্থক সাহিত্যৰ সৃষ্টি হোৱাটো সম্ভৱ সাহিত্যৰ শ্ৰেণী বিভাগ সাহিত্যক বিভিন্ন পৃষ্ঠভূমিৰ আধাৰত শ্ৰেণী বিভক্ত কৰিব পৰা যায় উদ্দেশ্যৰ আধাৰত যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখিবলৈ পাম যে প্ৰথমে জ্ঞানধৰ্মী সাহিত্য বিজ্ঞানধৰ্মী ভ্ৰমণমূলক ঐতিহাসিক জীৱনীমূলক আৰু গৱেষণাধৰ্মী সাহিত্যক আমি জ্ঞানধৰ্মী সাহিত্যৰ ভিতৰত আওতাৰ ভিতৰত আমি ৰাখিব পাৰোঁ ঠিক সেইদৰে উদ্দেশ্য অনুসৰি দ্বিতীয় প্ৰকাৰৰ সাহিত্য হৈছে ৰসধৰ্মী সাহিত্য আৰু এই সাহিত্যৰ মাজত কল্পনাশ্ৰয়ী আৰু আৱেগপ্ৰৱণ সাহিত্যক আমি ৰাখিব পাৰোঁ ইয়াৰ মাজত আমি গল্প কবিতা উপন্যাস আদি যিবিলাক আমাৰ সৃষ্টিমূলক সাহিত্য সেই সাহিত্যখিনিক আমি ধৰিব পাৰোঁ আনহাতে বিষয়বস্তু অনুসৰিও সাহিত্যৰ শ্ৰেণীবিভাগ কৰা হৈছে সেই অনুসৰি সাহিত্যক মূলতঃ আৰু মুখ্যতঃ দুটা শ্ৰেণীত ভাগ কৰা হৈছে লোকসাহিত্য আৰু অভিজাত সাহিত্য লোকসাহিত্যক আকৌ লোকগীত লোকগাথা সাধুকথা লোকনাট্য আৰু ফকৰা যোজনা আদি ভাগত ভাগ কৰা হৈছে আমি সকলোৱে জানো যে লোকগীত আমাৰ লোকসমাজত অতি জনপ্ৰিয় ৰূপত প্ৰচলিত ঠিক সেইদৰে লোকগাথাসমূহ মালিতাসমূহো আমাৰ সমাজ জীৱনত অতিকৈ প্ৰচলিত হৈ আহিছে অতি প্ৰাচীনকালৰ পৰা প্ৰচলিত আজিও প্ৰচলিত আৰু সাধুকথা আমাৰ সকলোৰে প্ৰিয় আমি বুঢ়ী আইৰ সাধুকথা লক্ষ্মীনাথ বেজবৰুৱাৰ সাধুকথা আমি পঢ়িবলৈ পাইছোঁ লিখিত ৰূপত তাৰ আগতেও অসমৰ সমাজ জীৱনৰ প্ৰান্তে প্ৰান্তে বিভিন্ন সাধুকথাৰ বিভিন্ন লোককথাৰ আমি প্ৰচলন দেখিবলৈ পাওঁ আজিও বিশেষকৈ শিশুসকলে এই সাধুবিলাক শুনি অতি আনন্দ লাভ কৰে সাধুকথাৰ মাধ্যমেৰে আমি জীৱনত সত্য আৰু ন্যায়ৰ যে বিজয় হয় আৰু অসত্য আৰু অন্যায়ৰ যে পৰাজয় হয় এই ধৰণৰ এটা ইতিবাচক বাৰ্তা আমি সাধুকথাৰ মাধ্যমেৰে প্ৰদান কৰিব পাৰোঁ আৰু সেয়ে পৰৱৰ্তী জীৱনত সাধুকথাৰ প্ৰভাৱ আমাৰ গোটেই সমগ্ৰ সময়ত আমাৰ থাকি যায় লোকনাট্য ওজাপালি পুতলা নাচ এইবিলাক হৈছে লোকনাট্যৰ উদাহৰণ আমি অতি প্ৰাচীনকালৰ পৰাই এইবিলাক লোকনাট্য প্ৰচলিত হোৱা দেখিছোঁ আৰু লোকনাট্য এক প্ৰকাৰ বিশিষ্ট লোকসাহিত্য আনহাতে ফকৰা যোজনা আমাৰ অসমত বিভিন্ন শ্ৰেণীৰ মানুহৰ মাজত ফকৰা যোজনাৰ প্ৰচলন হৈছে ডাকৰ বচন আমি সকলোৱে জানো খুব সুন্দৰ ডাকৰ বচন পতন্তৰ প্ৰবচন ফকৰা যোজনা আদিও আমি প্ৰয়োগ কৰোঁ যেনে চোৰ গ'লে বুদ্ধি বৰষুণ গ'লে জাপি এই ধৰণৰ আৰু বিভিন্ন উদাহৰণ আমি দিব পাৰোঁ ইয়াৰ পিছত আমি অভিজাত সাহিত্যৰ কল্পনা কৰিলে দেখিবলৈ পাম যে কবিতা নাটক চুটিগল্প উপন্যাস আৰু প্ৰবন্ধ আদি অভিজাত সাহিত্যৰ অন্তৰ্গত কবিতা আমি সকলোৱে জানো কবিতা আমি সকলোৱে ভাল পাওঁ আৰু সাহিত্যৰ আটাইতকৈ প্ৰাচীন ৰূপ হৈছে কবিতা তাৰপিছতে আহিছে নাটক নাটকক দৃশ্যকাব্য বুলিও কোৱা হয় কাৰণ নাটকৰ মাধ্যমেৰে আমি দৃশ্য দেখা পাওঁ আৰু সাহিত্য আমি শ্ৰৱণ কৰিব পাৰোঁ ইয়াৰ পিছত হৈছে চুটিগল্প আমি চুটিগল্পৰ মাধ্যমেৰে জীৱনৰ বিভিন্ন খণ্ডচিত্ৰক অতি সূক্ষ্মভাৱে হাৱলীলভাৱে উপস্থাপন কৰিব পাৰোঁ লক্ষ্মীনাথ বেজবৰুৱাৰ চুটিগল্প আমি পঢ়িছোঁ আৰু বিভিন্ন লেখকৰ চুটিগল্প প্ৰেমচন্দ্ৰৰ চুটিগল্প আমি পঢ়িছোঁ আৰু বিভিন্ন লেখকৰ বিভিন্ন গল্পকাৰৰ চুটিগল্পই পাঠক সমাজক সদায় নতুন আশাৰ নতুন আনন্দৰ যোগান ধৰি আহিছে উপন্যাস অন্যতম সাহিত্য শাখা উপন্যাসৰ মাজত জীৱনৰ সামগ্ৰিক এটা দিশ প্ৰতিফলিত হয় উপন্যাসৰ মাধ্যমেৰে এখন সমাজৰ ৰাজনৈতিক অৰ্থনৈতিক সামাজিক আৰ্থিক আৰু সাংস্কৃতিক দিশসমূহ আমি অধ্যয়ন কৰিব পাৰোঁ উপন্যাসৰ মাজেৰে মানুহৰ জীৱনৰ বিভিন্ন ঘটনাক আমি সূক্ষ্মতি সূক্ষ্মভাৱে চাব পাৰোঁ উপন্যাসৰ মাধ্যমেৰে মানুহৰ গভীৰ অনুভূতি মানুহৰ গভীৰ সংবেদনশীলতা আৰু মানুহৰ কল্পনাৰ যি বিশালতা সেই বিশালতাক আমি উপলব্ধি কৰিব পাৰোঁ আনহাতে প্ৰবন্ধ হৈছে আপেক্ষিকভাৱে নতুন অভিজাত সাহিত্য প্ৰবন্ধ সাহিত্য আমাৰ সাহিত্যৰ অতি মূল্যৱান সম্পদ প্ৰবন্ধৰ জৰিয়তে আমি তথ্য আৰু সত্যক গদ্যৰ আকাৰে আৰু খুব পোনপটীয়াভাৱে আমি উপস্থাপন কৰোঁ কবিতা নাটক চুটিগল্প আৰু উপন্যাসত কল্পনাৰ ব্যাপক প্ৰয়োগ হোৱাৰ বিপৰীতে
প্ৰবন্ধত কিন্তু বাস্তৱ ধৰ্মিতাৰ প্ৰয়োগ আমি দেখিবলৈ পাওঁ। সাহিত্যৰ উদ্দেশ্য, সাহিত্যৰ বিভিন্ন উদ্দেশ্য আছে। তাৰ ভিতৰত প্ৰথম হৈছে লেখকৰ আত্মপ্ৰকাশৰ আকাংক্ষা। লেখক এজনে সাহিত্য সৃষ্টি কৰাৰ পিছত তেওঁ সদায় আশা কৰে যে তেওঁ কল্পনা কৰা, তেওঁ ভবা, তেওঁ চিন্তা কৰা, তেওঁৰ মনৰ মাজত পোষণ কৰা যি অনুভূতি, সেই অনুভূতিক তেওঁ সাধাৰণ মানুহৰ মাজলৈ লৈ যাব। আৰু সেই লৈ যোৱাৰ প্ৰৱণতাই সাহিত্যক এটা নতুন মাত্ৰা দিয়ে আৰু সাহিত্যৰ জন্ম হোৱাত সহায় কৰে। সাহিত্যৰ অন্যতম উদ্দেশ্য হৈছে সত্য আৰু সুন্দৰৰ আৰাধনা। সাহিত্যই সত্যক পূজা কৰে, সাহিত্যই সুন্দৰৰ আৰাধনা কৰে। অসত্য আৰু অসুন্দৰৰ সাহিত্যত কোনো স্থান নাই। সমাজ জীৱনত প্ৰচলিত বিভিন্ন কথাক, বিভিন্ন দিশক সাহিত্যই অতি নান্দনিকভাৱে, অতি সূক্ষ্মভাৱে, অতি সৌন্দৰ্যশীলভাৱে, অতি ব্যাপকভাৱে সাহিত্যই নিজৰ মাজত উপস্থাপিত কৰিছে আৰু মানুহক নতুন সংবাদ দিবলৈ সক্ষম হৈছে। সাহিত্যৰ অন্যতম উদ্দেশ্য হৈছে মানৱতাৰ জয়গান। আমি সকলোৱে জানো, যেতিয়া সমাজত অশান্তিৰ সৃষ্টি হয়, সমাজত যেতিয়া অমানৱীয় শক্তিবিলাকে মূৰ দাঙি উঠে, তেতিয়া কোনোবা নহয় কোনোবা বিশেষ ব্যক্তিয়ে মানৱতাৰ জয়গান গায়, মানৱতাক লৈ তেওঁ সাহিত্য ৰচনা কৰে আৰু মানুহৰ মাজত আশাৰ সঞ্চাৰ কৰে। সেয়েহে সকলো শ্ৰেণীৰ সাহিত্যতে আমি মানৱতাৰ জয়গান দেখিবলৈ পাইছোঁ। সাহিত্যৰ অন্যতম উদ্দেশ্য হৈছে ইতিবাচক বাৰ্তা প্ৰদান। সাহিত্যই সদায় এটা মানুহক ইতিবাচক, এটা নতুন আস্থাশীল চিন্তাৰ পিনে লৈ যায়। সাহিত্যৰ অন্যতম উদ্দেশ্য হৈছে সমকালীন ঘটনাৰ উল্লেখ। সাহিত্যৰ মাজত সমকালীনতা আমি দেখিবলৈ পাওঁ। সমসাময়িক জীৱনত ঘটি থকা বিভিন্ন ঘটনাক সাহিত্যৰ মাজত উল্লেখ কৰা হৈছে। সমকালীন জীৱনৰ কথা মনলৈ আহিলেই আমি সাহিত্যৰ বিভিন্ন ঘটনা পৰিঘটনাক আমি চাব পাৰোঁ। যেনে অসমত ৰেলালি কেতিয়া বান্ধিলে, অসমত চাহ বাগান কেতিয়া হ'ল, অসমত তেলৰ প্ৰচলন, তেল মানে উদ্ঘাটনৰ প্ৰচলন কেতিয়া হ'ল, তেলৰ খাদবিলাক কেতিয়া আৱিষ্কৃত হ'ল, আৰু মণিৰাম দেৱানৰ ফাঁচি কেনেকৈ হ'ল, বা বিভিন্ন ধৰণৰ সামাজিক ঘটনা, কৃষক বিদ্ৰোহ কেতিয়া হ'ল, এইবিলাক ঘটনা সাহিত্যৰ মাজত আমি দেখিবলৈ পাইছোঁ। ইয়াৰ পিছতে অন্যতম উদ্দেশ্য হৈছে জনহিত সাধন। সাহিত্যই লোকমংগলৰ দিশে সদায় অগ্ৰসৰ হয়। সাহিত্যই মানুহৰ কল্যাণ সাধন হোৱাটো বিচাৰে আৰু সেয়েহে সাহিত্যৰ এই উদ্দেশ্যই সাহিত্যক আৰু মহীয়ান কৰি তুলিছে। সাহিত্যৰ বিষয়বস্তু, সাহিত্যৰ বিভিন্ন বিষয়বস্তু আছে। তাৰ ভিতৰত প্ৰকৃতি, প্ৰেম, জগত, ইতিহাস, সমাজ, সংস্কৃতি, সভ্যতা, ব্যক্তি, মনস্তত্ব, সমসাময়িক ঘটনা, চৰিত্ৰ বিশেষ আৰু জীৱন বৈচিত্ৰ আদিক সাহিত্যৰ মুখ্য বিষয়বস্তুৰূপে ঠাৱৰ কৰিব পাৰি। আমি সকলোৱে জানো যে প্ৰকৃতি আৰু প্ৰেম সকলো শ্ৰেণীৰ সাহিত্যতে উপলব্ধ। শংকৰদেৱৰ সাহিত্যতো প্ৰকৃতিৰ বৰ্ণনা গোৱা হৈছে, ৰঘুনাথ চৌধুৰীৰ সাহিত্যতো প্ৰকৃতিৰ বৰ্ণনা কৰা হৈছে, ৱৰ্ডছৱৰ্থৰ ৰচনাতো প্ৰকৃতিৰ জয়গান গোৱা হৈছে, প্ৰেমৰ জয়গান গোৱা হৈছে, জগতৰ কথা কোৱা হৈছে, ইতিহাসৰ বিভিন্ন সৰু বৰ ঘটনাক সাহিত্যত স্থান দিয়া হৈছে, সমাজ আৰু সংস্কৃতিক সাহিত্যৰ ছত্ৰে ছত্ৰে কোহে কোহে স্থান দিয়া হৈছে, স্বীকৃত কৰা হৈছে। সভ্যতাক আমি সাহিত্যৰ মাজেৰে বিচাৰি পাওঁ। সাহিত্যৰ মাজেৰে ব্যক্তি জীৱনৰ সৰু সৰু অনুভূতি, ব্যক্তি জীৱনৰ আকাংক্ষা, ব্যক্তি জীৱনৰ আশা, ব্যক্তি জীৱনৰ স্বপ্নভংগ, ব্যক্তি জীৱনৰ কুণ্ঠা আদিকো প্ৰকাশ কৰা হৈছে। আনহাতে সাহিত্যৰ মাজত মানুহৰ মনস্তত্ব আমি বিচাৰি পাওঁ। মানুহৰ মনত কি চলি আছে তাক সাহিত্যকাৰে গভীৰ অন্তৰ্দৃষ্টিৰে চিত্ৰিত কৰে। সাহিত্যত সমসাময়িক ঘটনাৰ সুন্দৰ বিশ্লেষণ হৈছে। সাহিত্যত কোনো কোনো বিশেষ চৰিত্ৰকো মহিমামণ্ডিত কৰা হৈছে। শ্ৰীমন্ত শংকৰদেৱ, মণিৰাম দেৱান, লাচিত বৰফুকন, সতী জয়মতী আদি বিশেষ বিশেষ চৰিত্ৰক লৈ সাহিত্যৰ সৃষ্টি হৈছে। আৰু সাহিত্যত জীৱনৰ বৈচিত্ৰ, জীৱনৰ বিশালতা, জীৱনৰ বিবিধতা, এই গোটেইবিলাক কথা সাহিত্যক স্থান দিয়া হৈছে। সাহিত্য আৰু কলা, সাহিত্যৰ লগত কলাৰ সম্বন্ধ আছে আমি সকলোৱে জানো। কলা ছয় প্ৰকাৰৰ, তাৰ ভিতৰত সাহিত্য হৈছে অন্যতম কলা। সাহিত্য এক আনন্দদায়ক, ৰসোত্তীৰ্ণ কলা। সাহিত্যৰ লগত সংগতি থকা অন্যান্য কলাসমূহ হৈছে সংগীত, চিত্ৰ, নৃত্য, ভাস্কৰ্য আৰু স্থাপত্য। সংগীতৰ কথা ক'লেই আমি জানো যে সংগীত সৃষ্টিৰ পূৰ্বে, তাক সুৰ আৰোপিত কৰাৰ পূৰ্বে গীতৰ ৰূপত, কবিতাৰ ৰূপত সৃষ্টি কৰা হয়। ঠিক সেইদৰে চিত্ৰৰ লগত সাহিত্যৰ সম্পৰ্ক আছে, নৃত্যৰ লগত সাহিত্যৰ সম্পৰ্ক আছে, ভাস্কৰ্য আৰু স্থাপত্যৰ লগতো
সাহিত্যৰ সম্পৰ্ক আছে সাহিত্যৰ বৈশিষ্ট্য সাহিত্যৰ বৈশিষ্ট্য কি এইটো এটা আমাৰ কাৰণে ডাঙৰ প্ৰশ্ন সাহিত্য চিৰন্তন সাহিত্য চিৰহ প্ৰবাহী স্ৰোতস্বিনী নদীৰ দৰে সদায় বৈ থাকে সাহিত্যৰ অন্তহীন প্ৰবাহ মানৱ জীৱনৰ মাজেৰে সদায় প্ৰবাহিত হ'ব ধৰিছে সুপ্ৰাচীন কালৰ পৰাই সাহিত্যৰ এই প্ৰবাহ চলি আহিছে সেয়েহে সাহিত্য চিৰন্তন সাহিত্যৰ অন্যতম বৈশিষ্ট্য হৈছে সাহিত্য ৰসযুক্ত আমি ভাৰতীয় কাব্যশাস্ত্ৰত নৱৰসৰ উল্লেখ পাইছোঁ আৰু আমি দেখিছোঁ যে সাহিত্যৰ মাজত সেই নৱৰসে প্ৰকাশ লাভ কৰিছে সাহিত্যৰ মাজত যদি কেতিয়াবা ৰুদ্ৰ ৰসৰ প্ৰকাশ ঘটিছে কেতিয়াবা আকৌ শৃংগাৰ ৰসৰ প্ৰকাশ ঘটিছে কেতিয়াবা ভক্তিৰসৰ প্ৰকাশ ঘটিছে কেতিয়াবা বাৎসল্য ৰসৰ প্ৰকাশ ঘটিছে কেতিয়াবা আকৌ অন্যান্য বেলেগ ৰসৰ প্ৰকাশ ঘটিছে এইদৰে সাহিত্যই মানুহৰ গভীৰত মানুহৰ আত্মাৰ গভীৰত ৰসবোধৰ সৃষ্টি কৰিব পাৰে সেইকাৰণে সাহিত্য পঢ়িলে আমাৰ আনন্দ সৃষ্টি হয় আমাৰ মন সুখেৰে এক নতুন চিন্তাৰে ভৰি পৰে তাৰ কাৰণ হৈছে সাহিত্যত থকা ৰস সাহিত্যৰ অন্যতম বৈশিষ্ট্য হ'ল সাহিত্য সদায় মানৱতাবাদী সাহিত্যই মানৱতাৰ পক্ষত থিয় দিয়ে সাহিত্যই সমাজৰ সকলো শ্ৰেণীৰ মানুহৰ সুখ দুখ তেওঁলোকৰ অনুভূতি তেওঁলোকৰ কল্পনা তেওঁলোকৰ স্বপ্ন তেওঁলোকৰ বিভিন্ন জীৱনৰ ৰূপক সাহিত্যই অতি সাৱলীলভাৱে ফুটাই তোলে সাহিত্য হৈছে লোকমংগলময় সাহিত্যই মানুহৰ মংগল কামনা কৰে সাহিত্যই মানুহৰ উন্নতি কামনা কৰে সাহিত্যই মানুহৰ প্ৰাণ চঞ্চলতা কামনা কৰে সাহিত্যই মানুহৰ উত্তৰোত্তৰ উন্নতি কামনা কৰে সেয়েহে সাহিত্য পঢ়িলে আমি মানুহৰ প্ৰতি থকা সাহিত্যৰ যি দায়বদ্ধতা মানুহৰ প্ৰতি থকা সাহিত্যৰ যি গভীৰ আত্মচিন্তন যি গভীৰ আত্মিকতা তাক আমি অনুভৱ কৰিব পাৰোঁ সাহিত্যৰ অন্যতম বৈশিষ্ট্য হৈছে সাহিত্য হ'ল সমন্বয়বাদী আমি সকলোৱে জানো যে আমাৰ সমাজত বিভিন্ন প্ৰকাৰৰ বিভিন্ন ভাষাৰ বিভিন্ন ধৰ্মৰ বিভিন্ন সংস্কৃতিৰ বিভিন্ন অঞ্চলৰ মানুহ থাকে আৰু সেই প্ৰত্যেক মানুহবিলাকৰ সেই মানুহৰ সমাজবিলাকৰ মাজত নিজস্ব কিছুমান বৈশিষ্ট্য থাকে আৰু সাহিত্যই সকলোকে সামৰি সমন্বয়ৰ বাৰ্তা প্ৰেৰণ কৰে আমি লিউটলষ্টৰ সাহিত্য পঢ়িলে লিউটলষ্টৰ কোন দেশৰ আছিল তাতকৈ আমি বেছি গুৰুত্ব দিওঁ লিউটলষ্টৰ লিখা সাহিত্যক আমি শ্বেক্সপিয়াৰৰ সাহিত্য যেতিয়া পঢ়োঁ শ্বেক্সপিয়াৰে কি ভাষাত লিখিলে সেইটো আমাৰ কাৰণে ডাঙৰ কথা নহয় ডাঙৰ কথাটো হ'ল শ্বেক্সপিয়াৰে সাহিত্যৰ মাজেৰে কি বাৰ্তা আমালৈ প্ৰদান কৰিলে শ্বেক্সপিয়াৰে সাহিত্যৰ মাজেৰে কিদৰে এটা মানৱীয় সমন্বয় আৰু মানৱীয় অনুভূতিক এটা বিশ্বজনীন ৰূপত দাঙি ধৰিছে আমি যেতিয়া প্ৰেমচন্দ্ৰৰ গল্প পঢ়োঁ প্ৰেমচন্দ্ৰই কি ভাষাত লিখিলে তাতকৈ আমাৰ বাবে ডাঙৰ কথা প্ৰেমচন্দ্ৰই লিখা গল্পৰ মাজেৰে আমালৈ কি বাৰ্তা প্ৰেৰণ কৰিছে সাহিত্যৰ অন্যতম বৈশিষ্ট্য হ'ল সাহিত্য সংবেদনশীল সাহিত্যই গভীৰ সংবেদনাৰ সৃষ্টি কৰে সাহিত্যিকসকল স্বভাৱতে সংবেদনশীল আৰু সংবেদনশীল গুণ নাথাকিলে কেতিয়াও সাহিত্যৰ সৃষ্টি হ'ব নোৱাৰে সংবেদনশীলতা সাহিত্যৰ অন্যতম বৈশিষ্ট্য সংবেদনশীল নহ'লে কোনোবা বুভুক্ষ মানুহৰ বেদনাক আমি কেনেকৈ উপলব্ধি কৰিম সংবেদনশীলতা নহ'লে এটি শিশুৰ কোমল হাঁহিৰ যি স্নিগ্ধতা আৰু নিৰ্মলতা তাক আমি কেনেকৈ উপলব্ধি কৰিম সংবেদনশীলতা নাথাকিলে এগৰাকী নাৰী আৰু এগৰাকী পুৰুষৰ মাজৰ যি গভীৰ অনুৰাগ তাক আমি কেনেকৈ উপলব্ধি কৰিম সাহিত্য নাথাকিলে সমাজৰ নিষ্পেষিত শোষিত মানুহৰ যি জীৱনৰ যি গভীৰ দুখ তেওঁলোকৰ জীৱনৰ যি গভীৰ নৈৰাশ্য সেই দুখ আৰু নৈৰাশ্যক আমি কেনেকৈ উপলব্ধি কৰিম সংবেদনশীলতা নাথাকিলে আমি মূৰ তুলি আকাশলৈ কেনেকৈ চাম আমি জীৱনৰ বিশালতাক কেনেকৈ উপলব্ধি কৰিম সংবেদনশীলতা নাথাকিলে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ সাহিত্যৰ আমি ৰসস্বাদন কেনেকৈ কৰিম আমি টি এছ ইলিয়টৰ দ্য ৱেষ্টলেণ্ড আনহাতে জেমছ জয়েছৰ ইউলিছিছ মেক্সিম গৰ্কীৰ মা প্ৰেমচন্দ্ৰৰ গোদান লক্ষ্মীনাথ বেজবৰুৱাৰ বিভিন্ন গল্প ভমেন্দ্ৰনাথ শইকীয়াৰ গল্প হোমেন বৰগোহাঁইৰ গল্প উপন্যাস মামণি ৰয়ছম গোস্বামীৰ দঁতাল হাতীৰ উঁয়ে খোৱা সদা বীৰেন্দ্ৰ কুমাৰ ভট্টৰাজৰ মৃত্যুঞ্জয় আদি কৰি বিভিন্ন যি
মহান সাহিত্যৰ সৃষ্টি হৈছে সেই সাহিত্যক আমি কেৱল সংবেদনশীলতাৰ মাজেৰে উপলব্ধি কৰিব পাৰোঁ সংবেদনশীলতাই মানুহৰ মনক বুজাত মানুহৰ মনৰ গভীৰতালৈ যোৱাত আমাক সহায় কৰে ৰামায়ণৰ বিভিন্ন ঘটনা দেখি আমাৰ মনত কেতিয়াবা আনন্দৰ সৃষ্টি হয় কেতিয়াবা দুখৰ সৃষ্টি হয় মহাভাৰতৰ বিভিন্ন ঘটনা দেখি আমাৰ মাজত কেতিয়াবা আনন্দৰ কেতিয়াবা বিষাদৰ সৃষ্টি হয় ৰামায়ণ আৰু মহাভাৰত চালে আমাৰ মনত এই ধৰণৰ উগুল থগুল ভাৱবিলাকৰ কিয় সৃষ্টি হয় কাৰণ আমি সংবেদনশীল মানুহ প্ৰত্যেক মানুহৰ ভিতৰত প্ৰত্যেক মানুহৰ অভ্যন্তৰত সংবেদনশীলতা লুকাই আছে সেইকাৰণে সাহিত্যৰ পাঠকসকলে গভীৰ সংবেদনশীলতা আৰু গভীৰ নিষ্ঠাৰে সাহিত্য অধ্যয়ন কৰিলেহে তাৰ প্ৰকৃত ৰসাস্বাদন কৰিব পাৰে সাহিত্য হৈছে উদাত্ত সাহিত্যই সদায় জীৱনৰ উদাত্ত ৰূপ সাহিত্যই সদায় জীৱনৰ প্ৰকৃত স্বৰূপক দাঙি ধৰিছে মানুহৰ যি মনৰ বিশালতা উদাৰতা ক্ষমা দয়া এই সকলোবিলাক সুন্দৰ গুণ সুন্দৰ মানৱীয় গুণক সাহিত্যই দাঙি ধৰিছে সাহিত্যই অহিংসাৰ কথা কৈছে সাহিত্যই মানৱতাৰ কথা কৈছে সাহিত্যই মানুহক জীয়াই থকাৰ কাৰণে নতুন আশাৰ সঞ্চাৰ কৰিছে এই সকলোবিলাক সাহিত্যৰ উদাত্ততা সাহিত্যৰ উদাত্ত দিশ সাহিত্যৰ অন্যতম বৈশিষ্ট্য হৈছে নান্দনিকতা সাহিত্য সদায় নান্দনিক সাহিত্যক বুজি পাবৰ কাৰণে আমাৰ নান্দনিকতা থাকিব লাগিব বিশ্ববিখ্যাত যিসকল শিল্পী তেওঁলোকে যেতিয়া বিভিন্ন ধৰণৰ বিষয়বস্তুক লৈ ছবি অংকন কৰে সেয়াও এক প্ৰকাৰ সাহিত্য হৈ পৰে কেনেকৈ কাৰণ আমাৰ নান্দনিক দৃষ্টি থাকে সাধাৰণ মানুহৰ বাবে ভাল নলগা অশালীন যেন লগা কথাবিলাকো উৎকৃষ্ট সাহিত্যকৰ্মৰ মাজেৰে এটা ৰসোত্তীৰ্ণ ৰূপলৈ উত্তীৰ্ণ হয় ভূপেন হাজৰিকাৰ এনেকুৱা কিছুমান গীত আছে বা বিশ্বৰ প্ৰসিদ্ধ শিল্পীসকলৰ এনেকুৱা কিছুমান ৰচনা আছে যিসকল ৰচনাৰ গভীৰত কিছুমান বিশেষ যৌনগন্ধি কথা আছে কিন্তু তাক তেওঁলোকে এটা সুন্দৰ উপস্থাপনৰ জৰিয়তে সুন্দৰ কলাত্মকতাৰ জৰিয়তে সুন্দৰ এটা আৱৰণৰ জৰিয়তে তেওঁলোকে এনেধৰণে পাঠকৰ আগত দাঙি ধৰিছে যে তাত থকা সেই কথাবিলাক তল পৰিছে আৰু নতুন কথাবিলাকে ভুমুকি মাৰিছে নতুন শিল্পই ভুমুকি মাৰিছে সাহিত্যৰ অন্যতম বৈশিষ্ট্য হ'ল ক্ৰমবিৱৰ্তনমূলক সাহিত্য সদায় ক্ৰমবিৱৰ্তনমূলক সাহিত্যই প্ৰাচীনতাক যেনেকৈ সাৱটি লৈছে ঠিক তেনেকৈ নতুনত্বকো সাৱটি লৈছে আৰু সাহিত্যৰ এই ক্ৰমবিৱৰ্তন চিৰ প্ৰবাহী নদীৰ দৰে সদায় বৈ আছে ধন্যবাদ